Kusum Kumar. Hi guys, here are Boa Malaga, welcome to Papu and with our vlogs. This is a new iPhone, yeah! My dad gum gum, guys. I'm Malaga, honey, what day? Oh, you know. I owe him a. But if you're not a dinner, you know. But I was too quick and I saw it. Mom, what do you want? I'm going to go to the room. I'm going to go. Papa, I'm going to go. Yeah! What do you want? Yeah! তুমি যাই গৈ যা খেয়ালে কাম কত যোৱা ফোন কত যোৱা কত যোৱা কত যোৱা কত যোৱা ফোন কত যোৱা কত যোৱা কত যোৱা তুমি কত যোৱা তুমি কত যোৱা কত যোৱা কি হ'ল কাক কিয় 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 তোমাৰ কিয় খেয়ালে কাম হয় হিমাংক কি হ'ল So guys, I'm going to go to the funny silence for Imazi or Homo. He goes a funny silence for our Amar Potizuki. The Potizuki will like when a pro Hazu has a Puzase, even a Semase, Aluvaya Sek, the Moyasu, a size on Potizuki, Arama Puska will have to make a to the Puska the Hassusabo, a real Zika ship, Zikio Paribo Yate, Aruete, Duhotoraz, Zikio Paribo, Ponstora, Zikio Paribo, Aru Spet Zikio Paribo. Okay. Ready? Compose Aru A to Manamara, Duba Sanses, eh? Aramazi to coupon a select coupon to order, say? Yeah, Peter, Nereha, later, Anibal was to do Edu de Mari, and a Catherine Marule, Rahabo Para, then Yapa, Naduba Sanses, Yapata coupon law, coupon to Jula, ready to Marla Conula, there to more to make a coni to Pangazabo. With the Ataula, Bohile attacking him more leaders. To the Bukapaniula, Bukapani him more to make a leadersable. To Buziba Sanoidia, they get up to La Basigola, and then it's a main. এতিয়া নহব ৰ ৰ ৰ হোৱা নাই বৰুল ৰখা মানে কুপনটা নিবা গলে হা ৰ ৰ ৰ ৰ ৰ ৱে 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 এৰি আমাৰ প্ৰথম প্ৰতিযোগী ইয়া কুসুম কুঁৱৰ হাই মোৰ ভয়ংকৰ দৰ্শকসকল পুনৰ স্বাগতম আপোনালোকে জানিব বিচাৰিনে মই কেনেকৈ মানে 40,000 টকা জিকিলোঁ আজি মই আপোনালোকক মোৰ প্ৰিয় সাইট পি লিংকত থকা খেলি অহা এটা নতুন গেমৰ সৈতে আপোনালোকক পৰিচয় কৰাই দিম খেল সহজ আৰু ডিস্কো বৰ্ডৰ উপপাপৰে পেগৰা বিচিত হয় সৰ্গসমূহ এটা অৱতৰণ হয় প্ৰথমে আপোনালোকে শ্ৰেষ্ঠ অনুজ্ঞাপত্ৰ সাইট পঞ্জীয়ন কৰিব লাগিব কেৱল আপোনালোকৰ বাবে লিংকটো মোৰ কমেণ্ট বক্সত পিন কৰা আছে আজি চাইন আপ কৰাৰ লগে লগে আপোনালোকে 700% পৰা মানে 90,000 লৈকে অবিশ্বাস আদৰণি বোনাছ পাব পঞ্জীয়নৰ পিছত আপুনি জমা বোনাছ লাভ কৰে পুরা একদম 2000 জমা করিলো আৰু এই খেলখনৰ মানে তিনিটা ৰং আছে যি সকলে মানে ৰিস্ক লব নিবিচাৰে তেওঁলোকৰ বাবে সেউজীয়া ৰং আৰু যি সকলৰ ৰিস্ক মধ্যম তেওঁলোকৰ বাবে হৈছে কমলা আৰু যি সকলে মানে ৰিস্ক লব বিচাৰে বা ডাঙৰ জয় কৰিব বিচাৰে তেওঁলোকৰ বাবে হৈছে ৰঙা ৰং ৰেড কালাৰ আৰু এটা ফোন ধৰি বজাবলৈ আৰম্ভ কৰক প্ৰথমতে মই 1500 টকা সেউজীয়া ৰঙৰ বাজি আৰম্ভ কৰিম দেখিছে গাইজ মই পুৰা 1800 টকা জিকিলো এটা ৰঙা ৰং চেষ্টা কৰিম বাহ মোৰ ভাগ্য ইমানে ভাল লাগিছে মই পুৰা 2100 টকা জিকিলো বাজিটো অলপ বহাই দিম আৰু ৰঙা ৰংটো আকৌ চেষ্টা কৰিম হয় মই আকৌ জিকিলো সৰ্বমুঠ মই পুৰা 40,000 টকা জিকিলো তো দেখিলে গাইছ পুৰা 90,000 লৈকে বোনাছ ই এটা ছুপাৰ এডভান্টেজ কিন্তু সেয়া সকলো নহয় কেৱল আপোনালোকৰ বাবে মোৰ প্ৰমো কোডটো দিয়ক যেতিয়া আপোনালোকে প্ৰথম জমাখনত অন্যান্য বোনাছ লাভ কৰিবলৈ চাইন আপ কৰে ডাঙৰ পুৰস্কাৰ লাভ কৰাৰ সুযোগ নাপাব এতিয়া মই মোৰ জয়ী হোৱা ধন উলিয়াই দিম তেওঁলোকৰ এপটোৱে ইয়াক অতি মানে সুবিধাজনক আৰু দ্ৰুত কৰি তোলে মই উইড্ৰলত টিপি দিলোঁ দেখিছে এতিয়া মোৰ একাউণ্টলৈ পুৰা 40,000 উলিয়ালোঁ চ' ছুপাৰ ছাইটত আপোনালোকে 90,000 লৈকে 700% অবিশ্বাস আদৰণি বোনাছ পাওক বিৱৰণ লিংক খেলক আৰু জয় হওক শুভেচ্ছা থাকিল কমেণ্ট বক্সত পিন কৰা আছে লিংক যাওক আমাৰ প্ৰথম প্ৰতিযোগী ইয়া কুসুম কুঁৱৰ যিটো ওলায় সেইটোৱে হ'ব এই কি ওলাব বা কি ওলাব বা কি ওলাব বা ভগৱানে জানে আৰু কি ওলালে গলে প্ৰথমতে ৰাহুল মাৰ দেখাব নালাগে টানিলে হ'ল দে এই ভগৱান বোকা পানী ওলা প্ৰভু ইয়া বা আটা ওলা বা কণী ওলা অঁ চাবা দেই মই নিজে দেখাম চাবা দেই
Nisang ki ole sisang. No. Ready, guys. Daniel, nai kya hobo? Guys, yeah, ma alu bhai ata ulai go. Upay nai aru dei. Niyom. Ready, amar duma Ready. Okay. Okay. Move all, dear. At a goal. Bukabani. Yeah. I'm going to go to the house. Sips. Guys! Bukapani! No! I hold him up. In the coffee, look in the back. I need to say, oh, there's a good thing. Oh,
Ready? 1, 2, 3, go! So, my zikila dukhotoka. That's what my zikilo chips. Puja zikila bukapani. Rahul zikila. Pony. Ataguri. Panastoka. My zikisau inspired to. Yes, guys. Apna log kena lagil khel tu sa. Funny lagil na please comment kore janabo. Itu more pony hanga goal. Okay, guys. Bye bye, Tata. Are you next one? Silence like a little cobble. Next one, Himango Bonambo. Bonamanekun. Oh, Runu. Zuke. Oh, Runuka. Oh, Zuke. Oh, Runu.